তেওঁ নাম সত্যজিৎ বৰা 30 বছৰ বয়সত কিডনি ৰোগত আক্ৰান্ত হৈ জীৱিকাৰ পথ সলনি কৰি আজি 3 মাহৰ পৰা আৰম্ভ কৰিব লগা হৈছে এখন 12 মিছল ছানা বিক্ৰী কৰা দোকান আৰু এওঁ নাম পংকজ বৰা কৰ্মসূত্ৰে আছিল বাহিৰত কিন্তু আজি ঘৰত আহি 5 মাহৰ পৰা আৰম্ভ কৰিছে এখন খুব ধুনীয়া ফাস্টফুডৰ দোকান গতিকে সকলো কথা পাতিম ভিডিওটো শেষলৈকে চাই থাকিব বুলি মই আশা কৰিলোঁ আৰু বন্ধুবৰ্গৰ মাজত ভিডিওটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব নমস্কাৰ মই সুদীপ্ত বৰা আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আজি বৰ্তমান আপোনালোকক মই দুজন আকৌ নতুন ক্ষুদ্ৰ ব্যৱসায়ীক মই আপোনালোকক চিনাকি কৰাই দিবলৈ আহিছোঁ বৰ্তমান মই মোৰ ঘৰৰ কাষৰ চাৰিআলিটোতে আছোঁ আৰু এটা খুব ভাল খবৰ যে আমাৰ এই চাৰিআলিটোত আজি কেইজন আজি কিছুদিনৰ পৰা নতুনকৈ কেইজনমান বন্ধুৱে এটা কৰ্মসংস্থাপন এটা জীৱিকাৰ পথ নতুনকৈ মুকলি কৰিবলৈ মানে সক্ষম হৈছে আৰু আজি তাৰে দুজনক মই চিনাকি কৰাই দিবলৈ বিশেষকৈ ওলাইছোঁ আহক এইফালে আপোনালোকে যদি চাই এইখন হ'ল এখন ফাষ্টফুডৰ দোকান আৰু বৰ্তমান এনেধৰণে বিভিন্ন সামগ্ৰী এই বিক্ৰী কৰি আছে বিশেষকৈ আৰু আজি কিছুদিনৰ পৰা এখন ব্যৱসায় আৰম্ভ কৰিছে ইয়াৰ নাম হ'ল পংকজ মই ইয়াৰ লগত কথা পাতিম তাৰ লগত মই আমাৰ আৰু এখন দোকান দেখুৱাব বিচাৰিছোঁ ইয়াৰ কাষ্টমাৰ বৰ্তমান ভিৰ হৈ আছে সন্ধ্যা সময় যিহেতু এইফালে আছে আমাৰ 12 মিছল ছানাৰ মানে বিক্ৰী কৰি আছে বিশেষকৈ আৰু এইফালে যিহেতু আমাৰ অৰুণোদয়ৰ যোগেদি এটা ফটোৰ জেৰক্সৰ পৰা ধৰি এইখিনি গোটেইখিনি কাম ইয়াতে হয় আৰু লগতে আমাৰ শিক্ষাৰ লগত জড়িত যিখিনি যাৱতীয় সামগ্ৰী ইয়াতে পোৱা যায় আচলতে মই ইয়াক অকণমান চিনাকি কৰাই দিব বিচাৰিম নমস্কাৰ মোৰ নাম শ্ৰী সত্যজিৎ বৰা হয় এই ব্যৱসায়ৰ লগত কিমান দিনৰ পৰা জড়িত হৈছ আপোনাৰ 3 মাহমান হৈছে মই অকণমান দুখৰ খবৰ এটা আপোনালোকক মানে জনাব লাগিব এইখিনিতে কথাটো হৈ গ'ল কি চাওক আমাৰ ই আজি কিছুদিনৰ আগলৈকে পকা মিস্ত্ৰী মানে ৰাজমিস্ত্ৰী হিচাপে কাম কৰি আছিলে হয়নে নহয় কিন্তু আমাৰ এনেকুৱা ধৰণৰ কিছুমান কাম মানে এনেকুৱা কিছুমান খবৰ বা এনেকুৱা কিছুমান আমাৰ পৰিস্থিতিক লৈ আমি যিটো জীৱিকাৰ যিটো পথ এই পথটো আমি সলনি কৰিবলগীয়া হৈ যায় আচলতে ই যিটো জীৱিকাৰ পথ হিচাপে সৰুৰ পৰা কৰি আছিল পকা মিস্ত্ৰী হেড মিস্ত্ৰী হিচাপে কিন্তু আজি চক আজি সি কাম কৰিবলগীয়া হৈছে ছানা বিক্ৰী কৰিছে প্লাছ এনেকুৱা ধৰণৰ এখন দোকান খুলি পেলাই তেখেত এই জীৱিকাৰ যিটো পথ এই পথটো সলনি কৰিবলগীয়া হৈছে গতিকে সকলো কথা মই ইয়াৰ মুখেদি জানিব চেষ্টা কৰিম এইখন দোকান কিমান দিন হ'ল এখন 3 মাহমান হৈছে 3 মাহমান হৈছে তাৰ আগত কি কৰি আছিল পকা মিস্ত্ৰী কাম কৰি আছিলে কি মানে এনেকুৱা কি কথাত আমাৰ এই দোকানখন সলনি কৰিব বা ব্যৱসায় জীৱিকাৰ পথটো সলনি কৰিব লগা হৈছে এই 5-6 মাহমানৰ পৰা মোৰ অসুখ হোৱাৰ কাৰণে ধৰক এইটো কৰিবলগীয়া হৈছে আৰু হয় আচলতে কেনেকুৱা ধৰণৰ অসুখত মানে ভুগিব লগা হৈছে কিডনি প্ৰব্লেম খুবেই এটা দুখৰ খবৰ আচলতে মই যদিও আপোনালোকক তাক নতুন ব্যৱসায় হিচাপে চিনাকি কৰাই দিছোঁ আমাৰ বংশৰ ভাই হয় ই যিহেতু ৰাজমিস্ত্ৰী হিচাপে কাম কৰি আছিলে খুব ধুনীয়াকৈ তাৰ পৰিয়াল চলি আছিলে কিন্তু এই যে দুৰ্ভাগ্যক্ৰমে তাৰ এটা খবৰ আহিলে বা নিজৰ শৰীৰৰ স্বাস্থ্যৰ কিছু ক্ষতি হোৱাত বা তেনেকুৱা ধৰণৰ এটা ৰোগত ভোগাৰ কাৰণে সি আজি এনেকুৱা এখন দোকান খুলিবৰ কাৰণে বা জীৱিকাৰ পথটো সলনি কৰিবলগীয়া হৈছে মানে অকল নিজৰ মানে পৰিয়ালটো পোহপাল দিবলৈ হ'লে আচলতে তাৰ ঘৰত তাৰ নিজৰ মাক বা ভনীয়েক এইখিনি আছে প্লাছ আৰু নিজৰ পৰিয়াল বুলিবলৈ নিজৰ মাইকী মানুহ আছে আৰু এটা কেইবছৰ হৈছে ল'ৰাটোৰ কেইবছৰ হৈছে 3 বছৰ হৈছে আৰু সি 3 বছৰ মানে এজন এটা ল'ৰাৰ নিজৰ বাপু মানে বাপেকো আৰু তাৰ খুব বয়স কম কিমান বয়স হৈছে আপোনাৰ 30 বছৰ বয়সত কিডনিৰ ৰোগত ভুগিব লগা হৈছে তাহলে আমাৰ এইটো এটা খুব দুখৰ খবৰ 30 বছৰ বয়সতে যেতিয়া এনেকুৱা এটা পথ সলনি কৰিবলগীয়া হৈছে এনেকুৱা এটা দুৰ্ভাগ্যজনক খবৰ যেতিয়া ইহঁতে আহিছে আৰু আচলতে মই ভিডিঅ'টোৰ যোগেদি এইকাৰণেই মই আপোনালোকক ভিডিঅ'টো বনাই আজি তাৰ এই কথাখিনি মই এইকাৰণে পাতিব চেষ্টা কৰিছোঁ বেমাৰ বোলা বস্তুটো আমাৰ কাৰো কিন্তু আমি ক'ব নোৱাৰোঁ যে এনেকুৱা ধৰণৰ বিপদ আমাৰ নাহিব কিন্তু আজি আচলতে চাওক বেমাৰ আহিলেও আমি যে পথটো সলনি কৰিবলগীয়া হৈছে সেইটোহে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ বা এনেকুৱা ধৰণৰ সমস্যা আমাৰ প্ৰত্যেকৰে আহিব পাৰে 3 মাহৰ পৰা দোকানখন চলাই কেনেকুৱা লাগিছে মানে কি কি হৈছে অকণমান জানিব চেষ্টা কৰিম মোটামুটি চলি থাকিবলৈ হৈছে আৰু চলি থাকিবলৈ হৈছে ন আচলতে এই পথটো ভাবিছিলি নে এনেকুৱা এটা পথত যে সলনি কৰিবলগীয়া হ'ব কেতিয়াবা জীৱনত ভবাটো নাছিলোঁ বাৰু কিন্তু এতিয়া উপায় নাই ধৰক আৰু কামো কৰিব নোৱাৰা কষ্ট হয় মানে বিশেষকৈ কষ্ট কাম কৰিব নোৱাৰা হোৱাত এনেকুৱা ধৰণৰ কামৰ লগত সি জড়িত হ'ব লগা হৈছে এতিয়া বৰ্তমান ট্ৰিটমেণ্টটো কি হিচাপে চলি আছে বা ক'ত ট্ৰিটমেণ্ট কৰি আছো ট্ৰিটমেণ্ট ডক্টৰো কৈছিলোঁ এতিয়া গাঁৱলীয়া কৰি আছোঁ শদিয়া এতিয়া শদিয়াৰ মানে মানে ট্ৰিটমেণ্টটো কৰি আছো গাঁৱলীয়া চিকিৎসাটো তো কেনেকুৱা পাইছো মোটামুটি চলি আছোঁ আৰু বৰ্তমান ঠিকেই পাইছোঁ তেওঁ কালিৰ পৰা অকণমান আকৌ খেলি মেলি পাইছোঁ বাৰু হয় আচলতে কিমান দিনৰ পৰাই কথাটো যে হৈছে তই গম পালি
গম পোৱা আপোনাৰ এই 500 মাহ মানে হৈছে 500 মাহ মান হৈছে ন 500 মাহ আগলৈকে তেতু ধুনিয়াকে পকা কামৰ লগত জড়িত হৈ আছে হয় সাংঘাতিক ধৰণৰ কষ্ট কৰা এজন লৰা আমি প্ৰত্যেকে দেখিছো মই সম্পৰ্কটা আছে আচ্ছা সম্পৰ্কটা অকমান কি কব মানে আমাৰ খুব কম বয়সত যেতু এনেকটা মানে বেমাৰত ভুগিব লগা হৈছে আপোনাৰ কথাটো এনেকুৱা ধৰণৰ মানে মানুহৰ জীৱনত কাৰ কেতিয়া কি হয় গম নাপায় এওঁতো ভাল এজন মিস্ত্ৰী টাইলছৰ মিস্ত্ৰীয়ে পকা মিস্ত্ৰীয়ে হওক মিনিমাম 1000 টকাৰ ওপৰত তেওঁ মানে হাজিৰা পেলাই কাম কৰি আছিলে পৰিয়ালটো সুন্দৰভাৱে চলি আছিলে কিন্তু হঠাতে নিয়তিয়ে তেখেতে মানে এই বেমাৰটো অহাৰ বাবে তেওঁ এতিয়া এটা পৰিয়াল আছে পৰিয়ালটো চলিবৰ কাৰণে এটা ক্ষুদ্ৰ ব্যৱসায় মানে খুব আলাসত কাম কৰিব পৰা এটা ব্যৱসায় বাছি ল'লে আশা ৰাখিছোঁ মানে ভগৱানে তেখেতক কুমতি দিয়ক ভগৱানে তেওঁ স্বাস্থ্য ভাল হওক আৰু এই ক্ষুদ্ৰ ব্যৱসায়ৰ জৰিয়তে পৰিয়ালটো যাতে পোহপাল কৰিব পাৰে আমি আশা ৰাখিছোঁ তেওঁ এই পৰিয়ালটো এই এনেকুৱা ধৰণৰ ব্যৱসায় কৰিয়ে চলি থাকক আৰু ভগৱানক সুমতি দিয়ক তেখেতৰ বেমাৰ ভাল হওক আৰু এই ব্যৱসায়ৰ জৰিয়তে তেওঁ উন্নতি হওক তাৰে কামনা কৰিছোঁ হয় চানাও কিন্তু বেয়া নবনায় যে আমি এইটো নহয় যে সি পকা মিস্ত্ৰী আছিল চানা বনাব নাজানে তেনেকুৱা ধৰণৰ নহয় খুব ধুনীয়া চানা বনাই আছে সি আৰু বিশেষকৈ মই প্ৰায়েই ৰাতি মানে চানা খাবৰ কাৰণে আহোঁ বা যথেষ্টখিনি আমাৰ গাঁৱৰ ৰাইজো আহে আৰু যদি আপোনালোকে ভিডিঅ'টো চাই আছে আপোনালোকো যদি আমাৰ এইফালে কোনোবা এটা টাইমত যদি আহে তেতিয়াহ'লে আপোনালোকে দোকানত সোমাব চানা এভাগ হ'লেও আপোনালোকে খাই যাব বুলি মই অনুৰোধ কৰিছোঁ আৰু এটা মোৰ ভিডিঅ'টোৰ যোগেদি আপোনালোকক এটা খুব মানে অনুৰোধ আপোনালোকলৈ যদি আপোনালোকে পাৰে ইয়াৰ দিহা পৰামৰ্শ বা এই বেমাৰৰ লগত ৰিলেটেড আৰু হয়তো এনেকুৱা ধৰণৰ মানে মানুহ বা এনেকুৱা ধৰণৰ যুৱক মানে ভুগিব লগা হৈছে যদি আপোনালোকে ভিডিঅ'টোৰ যোগেদি আপোনালোকে চাইছে বা ভিডিঅ'টো যদি যিমান পাৰে সিমান মই শ্বেয়াৰ কৰি দিবলৈ মই অকণমান আপোনালোকক অনুৰোধ জনাইছোঁ যাতে এই এনেকুৱা ধৰণৰ সমস্যা কাৰো নহওক সেইটো মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু যদি আপোনালোকে পাৰে কোনোবা ভাল দিহা পৰামৰ্শ আজি যিহেতু সি 5 মাহে হৈছে বুলি কৈছে গতিকে 5 মাহ হৈছে আৰু ডক্টৰে কি কৈছে মানে কি মানে কেনেকুৱা পৰ্যায়ত বস্তুটো আছে বুলি কৈছে ট্ৰিটমেণ্টটো ডক্টৰ মতে মানে আপোনাৰ কিডনী মোৰ দুৰ্বল হৈ গৈছে হয় মানে দুইটা কিডনী হয় গতিকে আপোনালোকে যদি পাৰে অকণমান দিহা পৰামৰ্শ ভালমতে দিব সেইবুলিয়ে মই আজি এই ভিডিঅ'টো কৰিছোঁ আৰু তাৰ যিটো ব্যৱসায় কৰিছে সেই ব্যৱসায়ত অকণমান উন্নতি হৈ যাওক নিজৰ পৰিয়ালটো যাতে খুব ধুনীয়াকৈ পোহপাল দিব পাৰে তাৰে কামনা কৰিছোঁ গতিকে ধন্যবাদ আৰু চাওক এইফালে যিহেতু মই আপোনালোকক মই দেখুৱাব বিচাৰিম কাষ্টমাৰ মানে ভিৰ লাগি আছে আচলতে এইখন এখন দোকানেই আছিলে এই দোকানখনতে এতিয়া কি কৰিছে এইখন ইয়াৰে দোকান আছিলে এই দোকানখন এতিয়া মাজতে ভাগ কৰি পেলাই ইহঁতি দুটা পাৰ্টিশ্যন কৰিছে যাতে ইয়াৰ ব্যৱসায়টো খুব ধুনীয়াকৈ চলি থাকিব পাৰে আৰু ইয়াৰ ব্যৱসায়টো যাতে চলিব পাৰে এইফালে এনেধৰণে এইখন ফাষ্টফুডৰ ব্যৱস্থাটো আগফালে কৰি লৈছে আৰু ভিতৰত এনেধৰণে খোৱাৰ ব্যৱস্থা আছে আৰু আচলতে মই ইয়াৰ পৰা অকণমান চিনাকিটো জানিব চেষ্টা কৰিম তো চিনাকিটো অকণমান দেচোন মোৰ নাম পংকজ বৰা হয় কিমান দিন হ'লে ফাষ্টফুডৰ কাম কিমান দিন হৈছে মিনিমাম 5 মাহমান হৈছে 5 মাহ আমাৰ বহুত যুৱক বাহিৰত মানে কোম্পানী কামেই হওক বা অন্যান্য ধৰণৰ কামৰ লগত জড়িত হৈ আছে ইও আচলতে আমাৰ কেইবাবছৰো বাহিৰত কোম্পানী কামৰ লগত জড়িত হৈ আছিলে এতিয়া তাৰ পৰিয়ালত আমাৰ মাক ঢুকালে ঢুকোৱাৰ কাৰণে তেখেত সি আকৌ ঘৰলৈ ঘূৰি আহিবলগীয়া হ'ল আহি আকৌ এই নতুনকৈ এই ব্যৱসায়টো আৰম্ভ কৰিবলগীয়া হৈছে কি কি আইটেম ৰাখিছ মই এতিয়া ঘুগুনি হ'ব পকৰি হ'ব হয় তাৰপৰা ভেজ চপ হ'ব আলু চপ হ'ব আচ্ছা চিকেন পকৰা হ'ব হয় ফ্ৰাইড ৰাইচ হ'ব হয় আৰু এইখিনি এটা কিবা ট্ৰেইনিং লৈছিলি নেকি ট্ৰেইনিং মই লোৱা নাই ইউটিউবত চাই শিকা আচ্ছা আৰে হ'লেও কিন্তু ইয়াৰ যিখিনি আইটেম আপুনি এইফালে সম্পৰ্ক দায়ে পকৰা মানে এইটো কি ক'ব চিকেন পকৰা খাইছে কেনেকুৱা পাইছে টেষ্টটো নাই ইয়াৰ মানে এই বাহিৰত আছিলে বৰ ল'ৰাটো খুব কম বয়সতে খুব টেঙৰ হ'ল হয় তাত মিনিমাম 8-9 হাজাৰ টকাত এটা চেলাইট খাটি আছিলে হয় আজি কিছুদিনৰ পৰা তেওঁ আহি গাঁৱত এতিয়া মানে এটা খুব কম নাখাতে তেওঁ মানে এটা বুদ্ধি পাঙিলে নিজৰ দোকান ইয়াত দেখিলোঁ চিকেন পকৰা পকৰি আলু চপ চাওমিন ফ্ৰাইড ৰাইচ
এইবিলাক আমাৰ গাঁৱৰ মানুহবিলাকে প্ৰায় মানে বাহিৰত গোলাঘাটত খাবলৈ যায়। আচ্ছা, মই দেখিছোঁ, মই এতিয়া আজি চাইছোঁ খাই, এই গোলাঘাটত কত ধুনীয়াকৈ বনাইছে। এই আইটেমবিলাক মানে ই যে গাঁৱতে যে ইমান সুপ্ত প্ৰতিভা আছিলে ইয়ে বিকাশ কৰিছে আৰু লগতে উপকৃতও হৈছে আৰু যথেষ্ট সুস্বাদ্য খাদ্য বনাইছে মানে। গতিকে মই সেইকাৰণে ভাবিছোঁ যে এই গাঁৱতেই মানে এইবিলাক বস্তু পোৱা যায়, টাউনলৈ যাব নালাগে। আমাৰ এতিয়া গোটেই গাঁৱৰ ল'ৰাবিলাক বা আশে পাশে গাঁওবিলাকৰ মানুহ ইয়াত খাবলৈ আহে, মানে চিকেন পকৰাই হওক, এই পকৰিয়েই হওক, এই আলু চপেই হওক, চব আইটেম ফ্ৰাইড ৰাইচেই হওক, চাওমিনেই হওক, প্ৰতিটো আইটেম মানে সুন্দৰভাৱে ই মানে বনাইছে। মই সেইকাৰণে ধন্যবাদ জনাইছোঁ গাঁৱতে যে এই এনেকুৱা ধৰণৰ সুন্দৰভাৱে ফাষ্টফুডৰ দোকানখন দি পেলাই উপকৃত হোৱাৰ বাবে মই ধন্যবাদ জনাইছোঁ আৰু যথেষ্ট স্বাৱলম্বী হৈছে আৰু গাঁৱৰ ৰাইজ বা অঞ্চলটোৰ আমাৰ কেইবাখনো গাঁৱৰ ৰাইজে আহি কাষ্টমাৰে ভিৰ কৰিছেহি। সদায় মই আচৰিত পাইছোঁ ইমান ধুনীয়াকৈ বনোৱাৰ কাৰণে কাষ্টমাৰবিলাক আহিছে। আচলতে মই যিসকল কাষ্টমাৰ আৰু আহিব আপোনালোকে খাব তেতিয়াই গম পাব ইয়াৰ মানে সামগ্ৰী পৰিকল্পনা বনোৱাৰ হেৰি। হয়, আৰু ডেইলি কিমান টকা বিক্ৰী হয়? কিবা 2500-3000 টকা এটা হয়। আমাৰ গাঁৱতেই, গাঁৱৰ চাৰিআলিতে, ঘৰৰ কাষতে, ঘৰতে থাকি নিজৰ জেগাত তো 2500-3000 টকা এটা মানে বিক্ৰী নে এইটো একচুৱেলি প্ৰকৃততে ইনকম? এইটো বিক্ৰী হয়। হয় আৰু মই আমাৰ এইফালে কাষ্টমাৰ আছে, মই অকণ জানিব চেষ্টা কৰিম। এইফালে ভিগু আছে, তো ভিগু কি কবি ইয়াৰ মানে আইটেমখিনি কেনেকুৱা? ঠিকে আছে, ভাল, বহুত সুন্দৰ, ধুনীয়া বনায় এইটো বুলি সদায় এই মইনাদাৰ পকৰি সোৱাদৰ টেষ্ট, চিকেন পকৰাই হওক, এইটো কি বুলি কয়, চাওমিনেই হওক, মানে ভাল টেষ্ট, ভাল টেষ্ট, বহুত সুন্দৰ বনায়। আহিব এবাৰ খাই চাব সকলো। হয়, তো আসলতে মইনা, মই এখিনিতে যদি খুদু যে কিমান টকা ইনভেস্ট হইছে এই কারবারটো কৰিব কারণে? এটো বেছি পয়সা নালাগে, কিন্তু এই বস্তুখিনি বনাই লওঁতে খালি অকণমান পয়সা খৰচ হয়। হয়, বাকি তোমার এখিনি ডেইলি আইটেমখিনি আনিব কানে মিনিমাম তোমার 1000-1200 টাকা এটা লাগে। আচ্ছা, এইখিনিয়ে কথা। আজি আপোনালোকক নতুনকৈ দুজন ব্যৱসায়ীক মই চিনাকি কৰাই দিব বিচাৰিলোঁ আৰু আশা কৰিছোঁ এহেঁতৰ ব্যৱসায়টো আৰু উন্নতি হৈ যাওক। আৰু আপোনালোকেও যদি নিজৰ ঘৰৰ কাষত এনেধৰণে সুবিধা আছে, বিশেষকৈ ব্যৱসায় এটা সুবিধাটো কিন্তু মেইন, সুবিধাটো লাগিব। আজি মোৰ চাৰিআলিটোত আজি কিছুদিনৰ আগলৈকে কিন্তু কোনো দোকান পোহাৰ এইখিনিত নাছিলে। আজি অলপ দিনৰ পৰা মই এই চাৰিআলিটোৰ বিষয়ে আপোনালোকক অকণমান পিছৰ এটা ভিডিঅ'ত মই দেখুৱাব মই চেষ্টা কৰিম যে যথেষ্টখিনি দোকান আমাৰ ইয়াতে হৈছে সব বস্তু। আৰু আচলতে এই পংকজে অকল ফাষ্টফুডৰ দোকানখনেই নহয়, এফালে যদি আপোনালোকে চায় আমাৰ শাক পাচলিও কিন্তু এখন বজাৰ ইয়াতে তৈয়াৰ কৰি লৈছে। গতিকে শাক পাচলি পাব আৰু এইফালে আপোনালোকে চানাৰ পাব বা কিতাপৰ সামগ্ৰীখিনি পাব, ফাষ্টফুডৰ ব্যৱস্থা পাব আৰু হাৰ্ডৱেৰ প্লাছ গেলামাল, এই সকলোখিনি বস্তু আমাৰ ইয়াতে এতিয়া বৰ্তমান আমি পাইছোঁ। গতিকে সকলোখিনি সুবিধা আমাৰ ইয়াতে হৈ আছে আৰু মানুহ এজন যাতে এনেকুৱা বেলেগ এটা জেগাত আকৌ যাবলগীয়া নহয় তেনেকুৱা ধৰণে আমাৰ এই চাৰিআলিটো আজি কিছুদিনৰ পৰা সকলো ব্যৱস্থা মানে পোৱাকৈ, ইয়াতে সামগ্ৰী পোৱাকৈ উপলব্ধ হৈছে। গতিকে আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিম। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটোত যদি মোৰ নতুনকৈ ভিডিঅ' চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। তো আজিলৈ আহোঁ, আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায়। ধন্যবাদ বন্ধুসকল।